Hello everyone, so yeah, yeah, ready holo. So, kolo jai so, itay to na kwa. Malaki video to sign ya last tarake, itay kam pa jao. Yeah, thino ready ho. So, zaro. আৰু আমি মন্দিৰ আহি পালো আৰু মন্দিৰত বৰ্তমান প্ৰৱেশ কৰা নাই ভিতৰত এতিয়া মায়ে কিছু সামগ্ৰী লৈ আছে পূজাৰ তো তাকে কাষত ৰখিছো আৰু এইফালে আমাৰ মামা আছে আৰু ধুনু তো মায়ে কিনি আছিল তাৰ ধুনু আৰু মা সাইডত ৰখি আছিল আৰু মামাই ভিডিওটো বনাই দিলে আৰু মানে পিছত ভিডিওটো চাওঁতে ইমান জমনি লাগিলে বাই দ্য ৱে একো নাই আমাৰ কিনা হৈ গ'ল সকলোখিনি সেন্দুৰ চাকি ধূপ আৰু গোসাঁইৰ কাৰণে প্ৰসাদৰ হিচাপত মিঠৈ এটা কিবা আৰু এয়া মা মই ধুনু এনেকৈ আহিলোঁ এতিয়া কি কি কৰোঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো একদম আগলৈ আৰু এইজন হৈছে আমাৰ সৰু মামা ৰণ্টু মা যিহেতু বাৰ্থডে ব্লগ দিছিলোঁ মই আগতে চ' আৰু বেছি পেক পেক কৰি নাথাকোঁ আপোনালোকে ভিডিওটো একদম আগলৈ চাই থাকিব মন্দিৰটো আৰু মন্দিৰটোত বহুত মৌচাক আছে আপোনালোকক দেখাম পিছত আৰু কাষতে আছে ৰাজাবিলাক খুব ধুনীয়া লাগিছে দেখি পেলাই আৰু এইটোৱে হৈছে শ্ৰী শ্ৰী গোপেশ্বৰ দেৱালয় মন্দিৰটো আৰু এতিয়া আমি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰাই নাই কৰিব লাগিব তাৰপিছত এতিয়া আমি হাত মুখখিনি ধুই ল'লোঁ আৰু এফালে আমাৰ মায়ে ঠকিখিনি যোগাৰ কৰি আছে যোনখিনি নৈবেদ্য তো আপোনালোকক দেখাম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো পূজা চূজা কৰি হৈ গ'ল আৰু লাষ্ট এতিয়া যাবলৈ আছে গণেশ মন্দিৰ যিটো প্ৰথমতে আছে কিন্তু আমাৰ প্ৰথমত যোৱা নহ'ল আৰু আমি এতিয়া গৈ আছোঁ একেবাৰে ৰাস্তাৰ কাষতে হয় তো ইয়াৰ মন্দিৰটো চাৰিওকাষে ফুল লগাই থোৱা আছে দেখি খুব বেছি ভাল লাগিছে তো সেয়া আৰু আজিৰ দিনটোতো চাই দেখিব ফাৰ্ষ্ট আমি আহিছোঁ কাষতে থকা দুৰ্গা মন্দিৰটোলৈ আৰু ইয়াত দুৰ্গা পূজা হয় বহুত ডাঙৰকৈ তো সেয়া আৰু এতিয়া দুৰ্গা মন্দিৰটোলৈ আহিছোঁ তাতো পূজা কৰি লওঁ হেপ্পী
সো হ্যালো এভরিওয়ান, আর আমার সেবা করে পূজা করে একবারে প্রসাদ খাওয়া এসব হয়ে গল, আর এটা আমি কেবল ঘরলে যাব বাকি আছে। তো হ্যাঁ, আমি ঘরলে রওনা হয়ে আছো, এ গাড়ি উঠিল পুরা যাই আছো ঘরলে। আর মূলত আসবলে একবারে মনে নাছিল মন্দিরটির পর, থাকি ইমান বেশি ভাল লাগিছে, আর তার পরিবেশটা খুব বেশি ধুনিয়া হয়। আর এনেকে আজি সানডে আসলে এখানে মাহাতর সাডেনলি প্ল্যান হয়ে গেল যে আমি মন্দির যাওয়া, যেহেতু কাহতেই আসছিল, তো সেইকারণে গুছি আহিল, আহি পেলায় বহুত বেশি ভাল লাগিল। তো হ্যাঁ, আজি ভিডিওটা ইমানেই আসে, যদি ভিডিওটি চাই ভাল লাগে তাহলে ভিডিওটি একটা লাইক করে দিব, আর মূল চ্যানেলটি যদি এটালেকে সাবস্ক্রাইব করা নাই প্লিজ সাবস্ক্রাইব করে দিব। ওকে, আকো লগ পাম নেক্সট ব্লগত, বাই বাই।